যেতিয়ালৈকে মুসলমান হেৰি নহয়, মুসলমান ৰাজ্য আমি কৰিব নোৱাৰোঁ, আমি তেতিয়ালৈকে মনে মনে তেওঁলোকে কৈছে সিহঁত, কিন্তু ক'তো মুসলমান বা ইছলাম, মুসলমান বা ইছলাম শব্দটো লৈছে সেই কথাটো মোৰ দৃষ্টিগোচৰ হোৱা নাই, মোৰ কাণত পৰা নাই। যদি অসমৰ শেহতীয়া ড্ৰাগছ বিৰোধী অভিযান বেহেৰবাৰী আউটপোষ্টৰ এটা বিশেষ খণ্ড, আৰু তাত লৈ শেহতীয়াকৈ অসমত সৃষ্টি হোৱা এক প্ৰক্ৰিয়া, এক প্ৰতিক্ৰিয়া বুলি আপুনি যদি কয়, বা এক বিভিন্ন ধৰণৰ বিতৰ্ক বুলি যদি আপুনি কয়, সেইটোলৈ অহাৰ আগতে মই দুটামান কথা ক'ব লাগিব। আজি আপোনালোকৰ মনত হয়তো এটা প্ৰশ্ন হ'ব যে আজি সত্যৰঞ্জন বৰা ক'ৰ পৰা আহিল, আজি সত্যৰঞ্জন বৰাই এই বিষয়টো কিয় কৈছিলে। কাৰণ সেই প্ৰাক চেনেলৰ ৰেঙনি নামৰ চেনেলটোতেই এটা সময়ত তেওঁলোকে বেগমজান নামৰ এখন ধাৰাবাহিক তেওঁলোকে প্ৰচাৰ কৰিছিল, আৰু সেই বেগমজান নামৰ ধাৰাবাহিকখনৰ বিৰুদ্ধে, প্ৰচাৰৰ বিৰুদ্ধে আমি আপত্তি কৰিছিলোঁ। আমি বিভিন্ন ঠাইত, আমাৰ বিভিন্ন মানুহে বিভিন্ন থানাই গোচৰ কৰিছিলে, তেওঁলোকে কোৰ্টৰ ওচৰলৈ যাব লগা হৈছিলে। তাত আমি কৈছিলোঁ যে তাত স্পষ্টভাৱে অসমীয়া সভ্যতা সংস্কৃতিক, হিন্দু সভ্যতা সংস্কৃতিক তেওঁলোকে অৱমাননা কৰিছে। সেইখিনি সময়ত আমি এক জনমত গঢ়ি তুলিবলৈ সক্ষমো হৈছিলোঁ। তাৰ বিনিময়ত কিছুদিন সেই ধাৰাবাহিকখন বন্ধ কৰিও ৰাখিছিলে তেওঁলোকে, তাৰপিছত আকৌ ধাৰাবাহিকখন চলালে। কিন্তু সেই সময়ত বহুতে আমাক এই কথাটো ক'বলৈ চেষ্টা কৰিছিল বা আমাক কৈছিল যে আমি ক'ৰবাত তাত, আমিহে ক'ৰবাত তাত সাম্প্ৰদায়িকতা দেখা পাইছোঁ, আচলতে এইটো সম্প্ৰীতিৰ কথা, সেইধৰণৰ কথা, যে গণেশৰ মূৰ্তিটো দলিয়াই দিয়া, যে অসমীয়া মানুহে মাঘৰ বিহুৰ দিনা মুছলমানৰ ঘৰত গৈ মুৰ্গী চুৰ কৰাৰ নিচিনা যিবোৰ কথা আছিলে, আৰু অন্যান্য বহু কথা আছিলে, সেইবোৰ কথা আমি তেতিয়া পাতিছিলোঁ। আজি আকৌ পুনৰাই সেই কথাবোৰ মই ঘূৰাই আনিব খোজা নাই, কাৰণ এটা পৰিৱেশ তেনেকুৱা হৈছিলে যোৱাবাৰ কৰোণাৰ সময়তেই সেইটো হৈছিলে, সেইটো ঘটনা ঘটিছিলে। সেইটোলৈ অসমৰ বহুসকলে, অসমৰ সুধী সমাজে, অসমৰ সচেতন মহলে বিভিন্ন সময়ত ইয়াক লৈ প্ৰশ্ন কৰিছে, আমিও বিভিন্ন সময়ত বিভিন্ন বক্তব্য ৰাখিছোঁ, আৰু এইটো কেন্দ্ৰ কৰিও বিভিন্ন ধৰণৰ উত্থান পতন ঘটিছে, অসমৰ বিভিন্ন হিন্দু সংগঠনৰ মাজতো বিভিন্ন ধৰণৰ কথা বতৰা হৈছে। তে এই এটা প্ৰক্ৰিয়া হৈছিলে, কিন্তু সেই প্ৰাক চেনেলৰ ৰেঙনি চেনেলটোৱে তেতিয়া সেইখিনি সময় কৰিছিলে। এতিয়া আচৰিত কথাটো কি জানে, সেই সময়ত আমি যেতিয়া বেগমজান নামৰ ধাৰাবাহিকখনে যেতিয়া আমি কৈছিলোঁ হিন্দু সভ্যতা সংস্কৃতিত, য'ত গণেশৰ মূৰ্তিটোক পোনপটীয়াকৈ দলিয়াই দিয়া, পেলাই দিয়া দেখুওৱা হৈছে, য'ত অসমীয়া সভ্যতা সংস্কৃতিত, অসমীয়া জাতীয় জীৱনৰ মাঘৰ বিহু উৰুকাৰ দিনা মুছলমানৰ ঘৰৰ পৰা কিবা হাঁহ কুকুৰা চুৰ কৰা দেখুওৱা হৈছিলে, এই গোটেই কথাটো স্পষ্টকৈ দেখুওৱা হৈছিলে, তেতিয়া আমি বিৰোধ কৰিছিলোঁ। কিন্তু আজি যিখন বেহেৰবাৰী আউটপোষ্টক লৈ পেলাই এই প্ৰক্ৰিয়াটো হৈছে, যিটো প্ৰক্ৰিয়া আপোনালোকে দেখিছে যে তাত কৈছে, মই চাইছোঁ খুব সুন্দৰকৈ, মোক দুজনমানে লিংকটো দিছে, কোনোবাই মোক তাৰ আউটপোষ্টৰ সেইটো পঠিয়াইছে, লিংকটো পঠিয়াইছে। তাত কিন্তু ক'তো যিসকল কলাকাৰ আছে, আৰ্টিষ্ট যিসকল আছে, কে কওক, ইনস্পেক্টৰ কওক, সূত্ৰধাৰ বুলি যাক তেওঁলোকে কয়, ইনস্পেক্টৰজন কওক, বা আপোনাৰ ৰাকেশ, যিসকল যিকেইটা কেৰেক্টাৰ আছে, তেওঁলোকে কিন্তু ক'তো মুছলমান বা ইছলাম শব্দটো লৈছে সেই কথাটো মোৰ দৃষ্টিগোচৰ হোৱা নাই, মোৰ কাণত পৰা নাই। যদি কোনোবাই শুনিছে মই সেইটো নাজানো। তেওঁলোকে কৈছে সিহঁত বুলি যিমানবাৰ কৈছে, গতিকে সিহঁত বুলি কৈছে, আৰু এই কথাটো স্পষ্ট হৈছে যে অসম চৰকাৰে এতিয়া শেহতীয়াকৈ আৰক্ষী প্ৰশাসনে যিমানবোৰ ড্ৰাগছৰ লগত জড়িত মানুহ ধৰিছে, বিভিন্ন কুকৰ্মৰ লগত জড়িত মানুহ ধৰিছে, তাৰ মেক্সিমামেই কিন্তু মুছলমান সম্প্ৰদায়ৰ। কিন্তু তেওঁলোকে ধাৰাবাহিকখনে মুছলমান শব্দটো ব্যৱহাৰ কৰা নাই দেই, কথা এটা আপোনালোকে মন কৰিব, তেওঁলোকে সিহঁত বুলি কৈছে, স্বাভাৱিকতে তেওঁলোকে ক'ব পাৰে। এই প্ৰক্ৰিয়াটোত আমাৰ আমাৰ যিটো প্ৰক্ৰিয়া হৈছে, আজি অন্তত আমি কৈ থকা কথাবোৰ আহি আজি অসমৰ ৰাইজে অনুভৱ কৰিব পাৰিছে, অসমৰ ৰাইজে বুজিছে, অসমৰ ৰাইজে এই কথাটো আগুৱাই লৈ যাব খুজিছে। ৰাজনৈতিক পৰিৱৰ্তন হোৱাৰ লগে লগে আমাৰ কথাবোৰ, আমাৰ চিন্তাবোৰ ৰাজনৈতিক নেতাসকলৰ মুখত যেতিয়া আহিছে, নিজীসকলে নীতি নিৰ্ধাৰণ কৰে, নীতি নিৰ্ধাৰকসকলে, আমাৰ সেইটোৱে প্ৰচেষ্টা আছিলে, আমি কি কৰিব পাৰোঁ, আমি নিমিত্ত মাত্ৰ, আমি কেৱল বিষয়টো উপস্থাপন কৰিব পাৰোঁ, সঁচা কি মিছা কি অসমৰ ৰাইজে, যোগ্য সমাজে বিবেচনা কৰিব। আৰু আজি বেহেৰবাৰী আউটপোষ্টে এইখিনি কথা কোৱাৰ কাৰণে মই ভাবিছোঁ অসমৰ ৰাইজে সঁচা শুদ্ধটো বুজি পাইছে। আমি এই কথাখিনি কৈ থকাৰ কাৰণে পৰৱৰ্তী সময়ত অসমৰ আজি বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীয়ে সেই সময়ত যিধৰণে আমাৰ বিষয়বোৰ আগুৱাই লৈ গৈছে, আমাৰ বিষয়বোৰৰ ওপৰত চৰ্চা কৰিছে, তেওঁ সতীত্ব হননৰ কথা কৈছে, লাভ জিহাদৰ কথা কৈছে, আজিও বিভিন্ন আজিও ৰাতিপুৱা মোলৈ খবৰ আহিছে হাজোৰ ছোৱালী এজনী, কোনোবা এজন মুছলমান ল'ৰাই সেইধৰণে নিজৰ নামটো বেলেগ বুলি কৈ কিবা শ্বুটিঙৰ সময়ত কিবা কৰাৰ কাৰণে এই ধৰণৰ এটা প্ৰক্ৰিয়া আজিও আহিছে মোৰ তালৈ, সদায় খবৰবোৰ আহি থাকে, বিভিন্নজনে সেই খবৰবোৰ দি থাকে। এইটো অসমৰ পৰিৱেশ, এইটো অসমৰ সঁচা পৰিৱেশ, আৰু এই পৰিৱেশটো যেতিয়া এখন ধাৰাবাহিকে, যিখন ধাৰাবাহিকে বিভিন্ন সময়ত বিভিন্ন কথাবোৰ কৈ আহিছে, কৰোণাৰ লগতো জড়িত কথা কৈ আহিছে, মানৱ জীৱনৰ দৈনিক ঘটা কিছুমান কথা লৈ কৈ আহিছে, শিৱৰাত্ৰিৰ দিনা কৰিছে, তেওঁলোকে কমেডি মাধ্যমেৰে কৰিছে, যেনেকৈ নকৰক এটা বিষয় কৰিছে তেওঁলোকে,
এই বিষয়টোত আমি বেহেৰবাৰী আউটপোষ্টৰ এই সাহসিকতাক আৰু অসমৰ আজি বৰ্তমানৰ যিটো পৰিৱেশ, এনেকুৱা নহয় যে এটা সময় তেওঁলোকে মোক তুচ্ছ তাচ্ছিল্য কৰিছিল, মোক লৈ মকাৰি কৰিছিলে, সেইটো মোৰ কাৰণে ডাঙৰ কথা নহয়। এজন ব্যক্তিক তেওঁলোকে নস্বাত কৰিব পাৰে, কিন্তু বিষয় এটা নস্বাত কৰিব নোৱাৰে। সেই সময়ত অসমৰ ৰাইজে সেই বস্তুটো তেনেকেই চাগে বিচাৰিছিলে, অসমৰ ৰাইজে বুজা নাছিলে, হয়তো পৰিচালক বা কলা কৌশলীসকলেও হয়তো সেইটো বুজা নাছিলে বেহেৰবাৰী আউটপোষ্ট, সেইকাৰণে তেওঁলোকে সেইধৰণে হয়তো কৰিছিল বুলি যদি মই ধৰি লওঁ। কিন্তু আজি এই বিষয়টো মোৰ কোনো ব্যক্তিগত কথাই নাই, মোক কোনোবাই ব্যক্তিগতভাৱে ভাল পাওক বেয়া পাওক, মোক কোনোবাই অপমান কৰক তিৰস্কাৰ কৰক, মোৰ একোৱেই নাই, কাৰণ মই এটা বিষয়ৰ লগত আছোঁ। আৰু যেতিয়া এটা বিষয়ৰ লগত থকা যায় নহয়, তেতিয়া ব্যক্তিক লগত থকা কথাবোৰ বহু পৰিমাণে নষ্ট হৈ যায়। কিয়নো এনেকুৱা চিন্তা এটা আগুৱাই লৈ যাবলৈ হ'লে বহুত সৰু সৰু ঘটনা আমি, বহুত সৰু সৰু কথা, ব্যক্তিগত কথা আমি এৰি থৈ যাব পাৰিব লাগিব। যে কোনোবাই মোক বেয়াকৈ কৈছে, অপমান কৰিছে, মোক স্বাভিমানত আঘাত আনিছে, আনিব পাৰে, মোক বেয়া পাব পাৰে, বেয়া কৰিব পাৰে, অলপ সময়ৰ কাৰণে মই কষ্ট পাব পাৰোঁ, কিন্তু মোৰ যিটো চিন্তা সামগ্ৰিকভাৱে অসমৰ সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক, অৰ্থনৈতিক, ভৌগোলিক যিটো পৰিৱৰ্তন হৈছে, এই বিষয়বোৰ অসমৰ মানুহৰ আগত উপস্থাপন কৰাটো মই মোৰ কাম বুলি ভাবিছোঁ, মই মোৰ দায়িত্ব বুলি ভাবিছোঁ, সেইকাৰণে কৈছোঁ। আৰু আজি কৈ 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 আহোঁতে আহোঁতে অসমত এই পৰিৱেশটো হৈছে যে অসমৰ চাৰিওফালে সকলোৱে মুখ খুলিবলৈ আৰম্ভ কৰিছে, বিভিন্নজনে ক'বলৈ আৰম্ভ কৰিছে, টিভিয়ে পেপাৰে পত্ৰই লিখা মেলা কৰিবলৈ ধৰিছে, তেওঁলোকে মেছেজ দিবলৈ খুজিছে। আৰু মোৰ আটাইতকৈ ভাল, তেওঁলোকে কৈছে যে এতিয়া আমি কঠোৰ হ'ব লাগিব, ধাৰাবাহিকখনত যিটো কৈছে, আমি নিজৰ মাটি বাৰী কৰ্তৃত্ব হননৰ বিষয়টো আমি মনে মনে থাকিব, আমি উঠিব লাগিব, আমি জাগ্ৰত হ'ব লাগিব, আমি জাগ্ৰত নহ'লে আমাক ইহঁতে চেপা মাৰি পেলাব। এটা প্ৰক্ৰিয়া কৰিছে, মই বাৰম্বাৰ কৈছোঁ, 1400 বছৰীয়া প্ৰক্ৰিয়া, ইছলামাইজেশ্যন এটা প্ৰক্ৰিয়া আছে, যিটো কথা আজি বেহেৰবাৰী আউটপোষ্টৰ মাধ্যমেৰে অসমৰ ৰাইজক বুজাবলৈ চেষ্টা কৰা হৈছে। সেইকাৰণে মই পুনৰবাৰ বেহেৰবাৰী আউটপোষ্টৰ প্ৰত্যেকজন কলা কৌশলীক আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকে ক্ষমা খোজাৰ কোনো কথা নাই, প্ৰয়োজনত আমি আপোনালোকৰ পক্ষত থাকিম, আপোনালোকে সঁচা কথা কৈছে, সঁচা কথা কৈছে। কোনোবাই যিসকলে সঁচাৰ লগত নাই, যিসকলে ষড়যন্ত্ৰ কৰে, যিসকলে মুখা পিন্ধি থাকে, তেওঁলোকে সঁচা কথাবোৰ গ্ৰহণ কৰিব নোৱাৰে। গতিকে আপোনালোকে সঁচা কথা কৈ যাওক, কাৰোবাক ব্যক্তিগতভাৱে ভাল পাইছে বেয়া পাইছে বাদ দিয়ক, এটা পৰিৱেশ অসমত নিৰ্মাণ হ'ব লাগিব, অসমৰ সাধাৰণ জনতাই উপলব্ধি কৰিব লাগিব। কাৰণ যিমানবোৰ বেয়া কাম হৈছে, যিমানবোৰ বেয়া কাম হৈছে, আপোনালোকে সিহঁত বুলি কৈছে, মই মুছলমান বুলি কৈছোঁ, মইতো চিধা চিধিকেই কৈছোঁ, আৰু মই চিধা চিধিকেই ক'ম, অসম আজি নষ্ট কৰাৰ, অসমত আজি চোৰ ডকাই ড্ৰাগছ ব্যৱসায়ী ভিক্ষাৰী ধৰ্ষণকাৰীৰ পৰা আৰম্ভ কৰি যিমানবোৰ আছে, যিমানবোৰ আছে, গোটেইবোৰৰ মূলতে হ'ল মৌলবাদী চিন্তা, মৌলানা মুফতিসকল, ইছলামিক আগ্ৰাসন, ইছলামিক চিন্তা। কাৰণ তেওঁলোকে কৈছে, সিদিনা মোৰ কোনোবা এটা পোষ্টত এজন মুছলমানে লিখিছেও যে যেতিয়ালৈকে মুছলমান হেৰি নহয়, মুছলমান ৰাজ্য আমি কৰিব নোৱাৰোঁ, আমি তেতিয়ালৈকে মনে মনে নাথাকোঁ বুলি কোনোবা এজনে পোষ্টটো কৰিছে। কিন্তু সেই কথাবোৰত অসমৰ সংবাদ মাধ্যমে আজি বিষয়টো লৈ নাযায়, বিভিন্ন সংবাদ মাধ্যমে স্পষ্টকৈ একাংশ ৰাইজ বুলি কয়, মুছলমান বুলি ক'বলৈ বেয়া পায়। কিয় ক'লে কি হ'ব, তেওঁলোকক ষ্ট্ৰাইক কৰে, কয় মোৰ পেজটোতো বিভিন্ন সময় ব্লক মাৰি থৈ দিয়ে, এই আঁতৰাই থৈ দিয়ে, কিবা কৰে, চবেই ভাবে কিমান কৰিব, কেতিয়ালৈকে কৰিব, সঁচা কথাক ঢাকি ৰাখিব নোৱাৰি। সূৰ্যগ্ৰহণ কালি পৰহি সূৰ্যগ্ৰহণ হৈ গৈছে, সূৰ্যগ্ৰহণ হোৱাৰ পিছত আজি কি আমি দিনটো দেখা নাই নেকি, আজি সূৰ্য ওলোৱা নাই জানো, চন্দ্ৰগ্ৰহণ হোৱাৰ পিছত চন্দ্ৰটো নোলাই জানো, সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণ এটা প্ৰাকৃতিক প্ৰক্ৰিয়া, সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণৰ দৰে আপোনাৰ সঁচা কথাবোৰকো কিছুমানে মাজত আহি এখন বেৰা দি পেলাই বন্ধ কৰি ৰাখিব পাৰিব, কিন্তু কিমান সময়ৰ কাৰণে, খুব বেছি এটা দিনৰ কাৰণে, আৰু এনেকুৱা কথাবোৰ এবছৰৰ কাৰণে, দুবছৰৰ কাৰণে, এটা যুগৰ কাৰণে, তাৰপিছত সঁচা কথাক ৰাখিব নোৱাৰে। সেইকাৰণে আমি মনৰ যিটো, আমাৰ যিটো চেতনা যে জাগ্ৰত হৈছে, জাগ্ৰত চেতনাৰ আধাৰত আমি যি উপলব্ধি কৰিছোঁ, আমি যি আত্মবিশ্লেষণ কৰিছোঁ আজি অসমীয়াই, সেই আত্মবিশ্লেষণ কৰাটো অসমৰ আহি থকা দিনবোৰৰ কাৰণে অতি শুভ লক্ষণ হৈছে। গতিকে এই যে যিটো প্ৰক্ৰিয়া আৰম্ভ হৈছে, মই সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীকো আজি এই চেগতে এক প্ৰকাৰে ধন্যবাদ দিব লাগিব। আৰু আমি বাৰম্বাৰ কৈছোঁ, হিন্দু সভ্যতা সংস্কৃতি, অসমীয়া সভ্যতা সংস্কৃতি ৰক্ষাৰ কাৰণে যি কৰিব আমি তাত আছোঁ, কিন্তু অসমীয়া হিন্দু সভ্যতা সংস্কৃতিৰ, অসমীয়া ভাষা, অসমৰ জাতি জনগোষ্ঠীৰ ঐক্যতাৰ মাজত নষ্ট কৰিব পৰা বিভিন্ন কথা বতৰা যদি কেতিয়াবা পৃষ্ঠপোষকতা কৰা বা কেতিয়াবা সেই ধৰণৰ কথা আমি দেখা পাওঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, কিন্তু তেতিয়া বিৰোধ কৰা মানুহজন কিন্তু এই সত্যৰঞ্জন বৰাই অসম আপুনি বেয়া নাপাব। কিন্তু তাৰ বাহিৰে যদি অসমৰ সভ্যতা সংস্কৃতি, হিন্দু সভ্যতা সংস্কৃতি, অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী, আদিবাসীসকলৰ উন্নয়নৰ কাৰণে কৰা প্ৰতিটো কামক, প্ৰতিটো কথাত এই সত্যৰঞ্জন বৰা সদায় লগত থাকিব। কাৰণ ব্যক্তি কোন মই কেতিয়াও বিচাৰ কৰা নাই, মই সদায় এটা বিষয়ৰ লগত আছোঁ, আৰু বিষয়ৰ লগত থাকিয়েই আজি এই গেৰুৱা বস্ত্ৰ ধাৰণ কৰিছোঁ। গতিকে ইয়াৰ পিছত আৰু মোৰ বিশেষ কিবা কথা আছে বুলি মই ভবা নাই, কাৰণ আজি যেতিয়া পঢ়িছোঁ, জানিছোঁ, বুজিছোঁ, নিজে চাইছোঁ, অধ্যয়ন কৰিছোঁ, নিজক চিন্তা কৰিছোঁ, চেতনাৰ দ্বাৰা আলোচনা কৰিছোঁ, যিটো
ভগৱান বুদ্ধই যিটো কথা কৈছে যে অপু দীপো ভৱ, নিজে নিজৰ দীপ হোৱা, নিজে নিজৰ ভিতৰত প্ৰজ্বলিত, নিজে নিজক উপলব্ধি কৰা, নিজে নিজক বুজা। তো আপুনি যে নিজে নিজক বুজিব, নিজৰ লক্ষ্য কি, জীৱনৰ উদ্দেশ্য কি, যেতিয়া বুজি পাব নহয় তেতিয়া না ভয় থাকে, না শংকা থাকে, না কিবা পোৱাৰ হেঁপাহ থাকে, না হেৰুৱাৰ ভয় থাকে। এই গোটেই কথাবোৰ লৈ পেলাই এটা প্ৰক্ৰিয়া আমি কৰিব লাগিব। অসমত যি ড্ৰাগ বিৰোধী যিটো অভিযান চলাইছে সেইটো কণ্টিনিউ কৰি ৰাখক, আৰু ইয়াৰ পৰা যাতে আহি থকা দিনবোৰ এইটো যাতে কেৱল এনেকুৱা নহয় যে নতুন চৰকাৰ হৈছে, মই কোনো এজন নতুন মুখ্যমন্ত্ৰী হৈছে, আমি কিছুমান অসমৰ ৰাইজক চমক দেখাব লাগিব, এইটো যাতে কেৱল এটা চমক নহয়, ই যাতে কণ্টিনিউৱাছ প্ৰচেছ এটা হয়, যাতে আৰু কেতিয়াও কোনো ধৰণৰ ড্ৰাগছ বেপাৰীয়ে হওক, গু হত্যাকাৰীয়ে হওক, কোনো ধৰণে যাতে মূৰ তুলি থিয় হ'ব নোৱাৰে, তাৰ ব্যৱস্থা এটা আপোনালোকে নিজে কৰিব লাগিব। এই কথাবোৰ আপোনালোকে কৰক, এই কথাবোৰ লৈ যাওক, আৰু মই বেহেৰবাৰী আউটপোষ্টসমূহ কলা কুশলীলৈ এই চেগতে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আৰু এটা কথা স্পষ্ট কৰি দিছোঁ, প্ৰয়োজন যদি হয়, সত্যৰঞ্জন বৰাক যদি আপোনালোকে প্ৰয়োজনীয় বুলি ভাবে কিবা কথা কিবা বিষয়ত, আপোনালোকে আমাক পাব, আমি বিষয়ৰ লগত আছোঁ। ব্যক্তিক ভাল পোৱা বেয়া পোৱাটো পিছৰ কথা, কিন্তু বিষয়টো প্ৰথম আৰু মূল কথা, গতিকে বিষয়ৰ লগত আছোঁ, আপোনালোকে ভয় নকৰিব, সঁচা কথাবোৰ কৈ যাওক। সেইকাৰণে বেহেৰবাৰী আউটপোষ্টৰ এটা বেলেগ চিনাকি আছে, স্বকীয়তা আছে, সঁচা কথা কোৱাৰ কাৰণে। সেই সময়টো মোকতো কৰিছে ন, মোকেৰে কৰিছে, মোক ক'বলগীয়া একো নাই, বৰঞ্চ আজি মোৰ ভাল লাগে যে মই আপোনালোকৰ ধাৰাবাহিকৰ, আপোনালোকে ৰাইজক দেখুৱাব পৰা এটা বিষয়ৰ মই এটা কম্পনেণ্ট ক'ৰবাত হ'ব পাৰিছিলোঁ তেতিয়া, যে কাপোৰখন লোৱাটো এটা ফেশ্বন বুলি কৈছিলে, বাঘে কি খাব সেইটো লৈ পেলাই আপোনালোকে কৰিছিলে, তো সেইটো লৈ মোৰ কোনো আফচোচ নাই, বৰঞ্চ আই ৱাজ প্লিজড, মই সুখী হৈছিলোঁ যে আপোনালোকে মোক সেইধৰণে বিবেচনা কৰিছে, সেইটো এটা কেৰেক্টাৰ বুলি ভাবিছে অসমৰ সমাজ জীৱনত, মোৰ ক'ৰবাত মই আছোঁ মানে জীয়াই অসমৰ সমাজ জীৱনত, মই মোৰ স্থিতিটো যে আছে দেখুৱাইছে। আৰু ৰেঙনি ধাৰাবাহিকৰ শেষৰ সময়ত মই ৰেঙনি ধাৰাবাহিকক আৰু এটা ধন্যবাদ দিব খুজিছোঁ, যে কালি এজন সাংবাদিক বন্ধুৱে মোক ফোন কৰিলে, কিবা নতুন এখন ধাৰাবাহিক দিছে ন আপোনালোকৰ, কিবা প্ৰস্তুতি পৰাশৰৰ হ'বলা তেওঁ আছে নেকি মূল হেৰিয়াত, ৰাখে হৰি বোলে মাৰে কোনে। তো কালি দেখা পাইছোঁ কোনোবা এজনে সাংবাদিক বন্ধুৱে মোক ফোন কৰি কৈছে যে চাবচোন, হুবহু আপোনাৰ নিচিনা মুখ, মানে চশমা, দাড়ি এনেকুৱা, গাত এখন গেৰুৱা চাদৰ, কথাবোৰ তেনেকুৱা, কেৰেক্টাৰটো তেনেকুৱা, আৰু নামটো ক'ৰবাত সামঞ্জস্য থকা মোৰ সত্যৰঞ্জন, তেওঁ সেই কেৰেক্টাৰটোৰ নাম নিত্যৰঞ্জন নে কিবা বুলি কৈছে। তো মই কালি চালোঁ এবাৰ, তো আই এম হেপী, মই বেয়া পাব।